नमस्कार एलिफ नलेज नतुन एक भिडिओ लोक सकते पुनः स्वागत आम शिकी एनालजी विषय तो आज कटाम अति गुरुत्वपूर्ण एनालजी आलोचना करम कारण प्रथम पार्टत आम केवल एनालजी जी बेसिक धारणा और इंटर कटाम अति सहज सहज प्रश्न विषय आलोचना करूँ एक पार्टत आम इतक बहुत हार्ड लेवल क्वेश्चन आलोचना कर प्रयास करम तो एनालजी क्वेश्चन आलोचना कर आगते अपना तीनटार डायरेक्शन क्वेश्चन आलोचना करम सौ आपलिए कि बुझी पाए तो बंधु बान्धवर बोलक आम एटाटे स्टार्ट करूँ तो बंधु बान्धवर भिडिओ आरम्भ कर आगते अपन सको एट अनुरोध जो भिडिओ भल लगे तेहले निश्चय लाइक कर जिस चेनेल नतुनक तो चेनेल सबसक्राइब कर लपहर तो बंधु बान्धव बोलक आम आज भिडिओ आरम्भ करूँ तो बंधु बान्धवी इतना खूब इंटरेस्टिंग प्रश्न लैसे डायरेक्शन ऊपर इतना किसान निर्देशना दी आस इयारे सहायत आपनक प्रश्न एटार उत्तर उलियब लगे तो प्रथम प्रश्न कि सूदी से सौ इतना सूदी से इफ वाटार इज कल्ड फूड इतना कैसे जो आम पानी खाद्य बुली कौ फूड इज कल्ड ट्री खाद्यक जो आम गस कौ वृक्ष कि कैसे ट्री इज कल्ड स्काय गसक जो आकाश नाम दूँ स्काय इज कल्ड वाल आकाशक जो देवाल कौ ऑन हुईज अफ द फलोईंग ग्रोव्स ए फ्रूट कैसे ऊपर कौनटे एट फलक विकाशित कर ग्रो करे तो यू प्रश्न उत्तर आप उलियब लगे तो इतना आप डायरेक्शन तो दिया यूर नाम आम सलै सल कि प्रश्न से एट फलक कने विकाश कर उलियब लगे तो बंधु बान्धव इतना चार अपशन दी अपन ए दी ट्री फ्रूट स्काय और वाल तो यार शुद्ध उत्तर तो कौन हम आप उलियब लगे तो बेसिभाग छात्र छ्री उत्तर तो ए दी कि उत्तर तो शुद्ध नो केसल क्यों चाव आम प्रत्येक बस्तु नाम सलै कैसो इतना डायरेक्शन तो दी आसार एटार नाम चेन्ज होटार इज कल्ड फूड इतना वाटार कथा ना जी आम यू नाला फूड इज कल्ड ट्री यूर पीछते प्रब्लेम तो इतना ट्री इज कल्ड स्काय आम गसर नाम तो कि स्काय मन रख गसर नाम तो आकाश दी आम प्रश्न से ये डायरेक्शन अनुसरी एट फलक कने विकाशित कर ग्रो कने आम जीत गसर नाम स्काय डायरेक्शन अनुसरी फलक कने विकाशित कर स्काय अर्थात आम शुद्ध उत्तर तो हम अपशन सी स्काय तो एने के डायरेक्शन आपको बुझे लगे डायरेक्शन तीय थे कौन नाम के चेन्ज कर यू अनुसरी आप उत्तर तो उलियब लगे तो बंधु बान्धव आशा करूँ सुंदरक बुझी पासी तो बोलो आम आन एट प्रश्न आलोचना करूँ तो बंधु बान्धव इतना खूब इंटरेस्टिंग प्रश्न लैसो प्रश्न कि कैसे सौ इतना से इफ वाटार इज कल्ड एयर आम पानी जो बतह नाम दूँ एयर इज कल्ड ग्रीन अर्थात बतहक जो सेजिया नाम दूँ ठीक तेरे ग्रीन इज कल्ड ब्राउन ग्रीनक जो ब्राउन नाम दूँ ब्राउन इज कल्ड स्टील ब्रोनक जो स्टील नाम दूँ ठीक तेरे स्टील इज कल्ड रेड स्टीलक जो रंगा नाम दूँ ठीक तेरे रेड इज कल्ड रेन अर्थात रंगक जो बरखुण नाम दूँ ठीक तेरे रेन इज कल्ड ट्री आम जो बरखुणक गसर नाम दूँ वृक्ष नाम दूँ एंड ट्री इज कल्ड रोड अर्थात गसक जो रोड नाम दूँ ह्वाट इज द कलर अफ ब्लाड अर्थात तेजर कलर कौन तो सीट उलियब दी इतना सौ प्रत्येक बस्तु नामे आम चेन्ज करटार ठाईत नाम दी एयर अर्थात बता बतह ठाईत आम नाम दी ग्रीन ग्रीनर ठाईत नाम दी ब्राउन एनेक गोटेक नाम चेन्ज करेषा प्रश्न तो सी ह्वाट इज द कलर अफ ब्लाड अर्थात ह्यूमेन ब्लाड जी प्राणी जी ब्लाड ब्लाड रंग के तो इतना उत्तर तो कौन तो हम साइट अपशन दी अपन ए दी से रेड रोड वाटार और रेन तो यार शुद्ध तो उलियब लगे केने के उलियब सौ आम जनमते तेजर रंग के रंगा अर्थात रेड आम इतने रेडर नाम कि उलियब लगे आम रेडर नाम कि रेडर नाम आम रेन दी रेडर नाम तो सलनी आम कि नाम दी रेन दी तेनालीराम रेडर सलनी कि हम इतना रेन हम तेनालीराम उत्तर तो कौन हम अपन डी हम शुद्ध उत्तर कि बहुत छात्र भूलको रेडटे दी ह्यूमेन ब्लाडर कलर एनिमल ब्लाडर कलर रेड है तो सरकार रेड तो दी कि शुद्ध न शुद्ध कौन हम आम डायरेक्शन अनुसरी शुद्ध हम रेन टू कारण आम प्रत्येक नाम चेन्ज करो आशा करूँ आप सुंदरको बुझी पासी तो बंधु बान्धवी बोलो आम आन एट प्रश्न आलोचना करूँ
তো বন্ধু বান্ধবীসকল, এতিয়া আন এটা অতি ইণ্টাৰেষ্টিং কুৱেশ্যন লৈছোঁ। কুৱেশ্যনটোত কি কৈছে চাওক, ইফ বুক ইজ কল্ড ৱাচ, অৰ্থাৎ আমি কিতাপক যদি ঘড়ী বুলি কওঁ, ৱাচ ইজ কল্ড বেগ, অৰ্থাৎ ঘড়ীক যদি আমি বেগ বুলি কওঁ, বেগ ইজ কল্ড ডিকশ্যনাৰী, অৰ্থাৎ বেগক যদি আমি ডিকশ্যনাৰী নাম দিওঁ, এণ্ড ডিকশ্যনাৰী ইজ কল্ড উইণ্ড্ৰ, অৰ্থাৎ ডিকশ্যনাৰীক যদি আমি খিৰিকী নাম দিওঁ, হুইজ ইজ ইউজ টু কেৰি দ্য বুক, অৰ্থাৎ আমি কিতাপ বহন কৰিবলৈ আমি কি ব্যৱহাৰ কৰোঁ, এইটো উলিয়াব দিছে। অৰ্থাৎ এইটো আমি কিতাপ বহন কৰিবলৈ আমি কি ব্যৱহাৰ কৰোঁ সেইটো উলিয়াব দিছে। তো ইয়াৰ ডাইৰেকশ্যনটো সুন্দৰকৈ দিয়া আছে যে কোনটো নাম আমি কেনেকৈ চেঞ্জ কৰিছোঁ। কিতাপৰ নাম আমি কি চেঞ্জ কৰিছোঁ, ৱাচ, অৰ্থাৎ ঘড়ীলৈ চেঞ্জ কৰিছোঁ। ঘড়ীৰ নাম আমি কিহলৈ চেঞ্জ কৰিছোঁ, বেগলৈ চেঞ্জ কৰিছোঁ। বেগৰ নাম আমি কিহলৈ চেঞ্জ কৰিছোঁ, ডিকশ্যনাৰীলৈ চেঞ্জ কৰিছোঁ। এনেকৈ গোটেইকেইটা আমি চেঞ্জ কৰিছোঁ। আমাক সুধিছে যে আমি কিতাপ বহন কৰিবলৈ আমি কি ব্যৱহাৰ কৰোঁ, অৰ্থাৎ আমি সাধাৰণতে কি ব্যৱহাৰ কৰোঁ, বেগ ব্যৱহাৰ কৰোঁ। কিন্তু আমাৰ এই ডাইৰেকশ্যনত আমি বেগৰ নামটো কি দিছোঁ সেইটো লাগে। প্ৰথমতে আমি বেগৰ নামটো সলনি কৰি কি দিছোঁ, বেগৰ নামটো আমি যদি সলনি কৰি ডিকশ্যনাৰী নাম দিছোঁ। তে আমাৰ প্ৰশ্নটোত এইটোৱে সুধিছে যে হুইচ ইজ ইউজ টু কেৰি দ্য বুক, অৰ্থাৎ আমি কিতাপ বহন কৰিবলৈ কি ব্যৱহাৰ কৰোঁ এই ডাইৰেকশ্যন অনুসৰি। তো কোনটো শুদ্ধ হ'ব, শুদ্ধ হ'ব এই ডিকশ্যনাৰী, অৰ্থাৎ আমাৰ উত্তৰটো এইটো চি, অপশ্যন চি শুদ্ধ হৈ যাব। কিছুমান ছাত্ৰ ছাত্ৰীয়ে বেগটোৱে দিব যে আমি কিতাপ বহন কৰিবলৈ বেগে ইউজ কৰোঁ, কিন্তু এইটো শুদ্ধ নহয়, কাৰণ ডাইৰেকশ্যন দি দিয়া আছে যে কোনটো নাম আমি কেনেকৈ চেঞ্জ কৰিছোঁ। তো আশা কৰোঁ বন্ধু বান্ধৱীসকল আপোনালোকে সুন্দৰকৈ বুজি পাইছে। তো এই তিনিটা কুৱেশ্যনৰ পৰা আপোনালোকে হয়তো কিবা এটা ধাৰণা পাইছে যে এনেকুৱা যদি কুৱেশ্যন আহে যে নাম সলনি কৰা, তেনেহ'লে আপোনালোকে একেবাৰে সহজেই উলিয়াব পাৰিব যে কোনটোৰ নাম কেনেকৈ দিছে আৰু আমাক আচলতে সুধিছে কোনটো, এনেকুৱাকৈ আপোনালোকে নিশ্চয় উলিয়াব পাৰিব। তো বন্ধু বান্ধৱীসকল, এই ডাইৰেকশ্যনৰ এইকেইটা প্ৰশ্ন আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণে আলোচনা কৰিলোঁ। তো বলক এতিয়া আমি কেইটামান অতি হাৰ্ড লেভেলৰ এনালজি ট্ৰাই কৰোঁ। প্ৰথম পাৰ্টত আমি সহজ সহজ এনালজি লৈছিলোঁ, কিন্তু এইটো পাৰ্টত আমি অলপ হাৰ্ড লেভেলৰ এনালজি ল'ম। তো বলক আমি এটা এটাকৈ ষ্টাৰ্ট কৰোঁ। তো বন্ধু বান্ধৱীসকল, এতিয়া এটা এনালজিৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ। প্ৰশ্নটোত কি কৈছে চাওক, প্ৰশ্নটোত সুধিছে ইফ যদি মাছ ইজ টু কিলোগ্ৰাম হয়, অৰ্থাৎ মাছৰ লগত আৰু কিলোগ্ৰামৰ লগত যি সম্পৰ্ক, এই সম্পৰ্কটো যদি এনেকুৱা হয় তেনেহ'লে লিজাৰ্টৰ লগত কি সম্পৰ্কিত হ'ব সেইটো উলিয়াব দিছে। তো ইয়াত চাৰিটা অপশ্যন আছে, অপশ্যন এ দিছে ৰেপটাইল, অপশ্যন বি দিছে স্নেক্স, অপশ্যন চি দিছে ফ্ৰগ, আৰু অপশ্যন ডি দিছে ব্লাড। তো ইয়াৰে শুদ্ধ কোনটো হ'ব সেইটো উলিয়াব লাগে। তো এইটো কেনেকৈ উলিয়াব চাওক, প্ৰথমতে আপোনালোকে চাব লাগিব যে মাছৰ লগত এই কিলোগ্ৰামৰ কেনেকৈ সম্পৰ্কিত হ'ল। চাওক মাছ মানে ভৰ, আৰু এইটো হৈছে ভৰৰ এটা একক। এই ভৰক এই কিলোগ্ৰামেদি জোখা হয়, ঠিক তেনেদৰে লিজাৰ্ট কি, লিজাৰ্ট হৈছে এটা প্ৰাণী, কিন্তু কোনটো প্ৰাণী সেইটো উলিয়াব লাগে। ইয়াত চাৰিটা অপশ্যন আছে সেই লিজাৰ্টৰ লগত ৰিলেটেড। তো যদি ভৰটো এই কিলোগ্ৰামৰ গোটেইখিনিত পৰে তেনেহ'লে লিজাৰ্টটো ক'ত পৰিব, স্নেকৰ লগত ৰিলেটেড হ'ব নে ফ্ৰগৰ লগত ৰিলেটেড হ'ব, না ব্লাডৰ লগত ৰিলেটেড হ'ব, না ৰেপটাইলৰ লগত ৰিলেটেড হ'ব। চাওক লিজাৰ্টৰ লগত কোনটো হ'ব, ৰেপটাইল, অৰ্থাৎ মাছৰ লগত যদি কিলোগ্ৰাম হৈছে তেনেহ'লে লিজাৰ্টৰ লগত ৰেপটাইল, অৰ্থাৎ সৰীসৃপটো হ'ব, কাৰণ মাছ হৈছে ভৰ আৰু এইটো কিলোগ্ৰাম হৈছে এটা একক, লিজাৰ্ট হৈছে এটা প্ৰাণী আৰু ইয়াৰে গোটেইখিনি হৈছে পুৰা এৰিয়াটো হৈছে ৰেপটাইল, অৰ্থাৎ সৰীসৃপ যাক কয়। তো আশা কৰোঁ আপোনালোকে সুন্দৰকৈ বুজি পাইছে যে আমাৰ শুদ্ধ উত্তৰটো এইটো হ'ব। তো বলক আমি আন এটা প্ৰশ্ন চাওঁ। তো এইটো প্ৰশ্নত কি সুধিছে, যদি প্লেনেট আৰু অৰ্বিটৰ লগত যদি ইজ টু হয়, অৰ্থাৎ প্লেনেট ইজ টু অৰ্বিট হয়, তেনেহ'লে প্ৰজেক্টাইল ইজ টু কি হ'ব এইটো উলিয়াব দিছে। চাওক এতিয়া আমাক এইটোৰ লগত এইটোৰ সম্পৰ্কটো প্ৰথমতে বুজিব লাগিব, প্লেনেটৰ লগত অৰ্বিটৰ সম্পৰ্ক কি। প্লেনেট মানে গ্ৰহবোৰ আৰু অৰ্বিট মানে এই গ্ৰহবোৰৰ যিবোৰ কক্ষপথ। ঠিক তেনেদৰে প্ৰজেক্টাইল মানে কি, আমি আচলতে ধুমকেতু বা উল্কাপিণ্ড বুলি কওঁ, তেনেহ'লে প্লেনেটৰ লগত যদি অৰ্বিট হৈছে, কক্ষপথ হৈছে, তেনেহ'লে ধুমকেতুৰ লগতে কক্ষপথৰ নিচিনা কিবা হ'ব, কিন্তু ধুমকেতুটো নিজা কক্ষপথ নাই, সিহঁতে ওলোটা পালোটাকৈ গৈ থাকে। তো তেনেহ'লে এইটোৰ লগত কোনটো হ'ব, সেইটো হ'ব এইটো ট্ৰেজেক্টৰী, অৰ্থাৎ সিহঁতৰ কোনো বাস্তৱিক কোনো কক্ষপথ নাই, কিন্তু ওলোটা পালোটাকৈ সিহঁতে ঘূৰি থাকে বা দৃশ্যমান হৈ থাকে। তো সেইকাৰণে এইটোৰ উত্তৰ কোনটো হ'ব, ট্ৰেজেক্টৰী, বাকীবোৰ নহয়। তো বলক আমি আন এটা প্ৰশ্ন আলোচনা কৰোঁ। তো বন্ধু বান্ধৱীসকল এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, প্ৰশ্নটোত কি কৈছে চাওক, যদি শ্বিপ ইজ টু চে হয়, অৰ্থাৎ জাহাজৰ লগত যদি সাগৰৰ সম্পৰ্ক হয়, তেনেহ'লে কেমেলৰ লগত কাৰ সম্পৰ্ক হ'ব সেইটো উলিয়াব দিছে। চাওক আমি জাহাজ ক'ত পাওঁ, সাগৰত, অৰ্থাৎ জাহাজ সাগৰত চলে, কেমেল তেনেহ'লে ক'ত চলে বা কেমেল ক'ত পোৱা যায়, চাৰিটা অপশ্যন দিছে ফৰেষ্ট, লেণ্ড, মাউণ্টেইন আৰু ডিজাৰ্ট, কোনটো শুদ্ধ হ'ব। অৰ্থাৎ উট আমি ক'ত দেখা পাওঁ, ডিজাৰ্ট, অৰ্থাৎ উট
মরুভূমিত চলার কারণে ব্যবহার করা হয়, যাক আমি মরুভূমির জাহাজ বুলিও কও এই উটক বা কেমেলক। আশা করো আপনাদের সুন্দরকে বুঝে পেয়েছি। একো নাই, কেবল এইটোর এইটোর রিলেশন কি সেইটা উলিয়াব লাগে। এইটোর এইটোর রিলেশন যেতে বুঝি পাব, তেতিয়া এইটোর কোনটো রিলেশন হবো অপশনের পরে আপনাদের বিচারি উলিয়াব পাৰিব। তো বলক আমি আন এটা চাও। তো বন্ধু বান্ধবী সকল, আমি আন এটা অতি গুরুত্বপূর্ণ প্রশ্ন লৈছো। প্রশ্নটো কি কৈছে চাও, কৈছে কার ইজ টু গ্যারেজ, অর্থাৎ কারার লগত যদি গ্যারেজের সম্পর্কিত হয় তেনহলে এরোপ্লেন ইজ টু কি হব এইটো উলিয়াব দিছে। চাও কারার লগত আর গ্যারেজের লগত কি সম্পর্ক, কার গ্যারেজত মেরামতি করা হয়, অর্থাৎ মেরামতির কারণে গ্যারেজত লৈ যাওয়া হয় গাড়ি। ঠিক তেনে এরোপ্লেন যদি বেয়া হয় এরোপ্লেন মেরামতি কত করা হয়, অপশন দিছে পোর্ট, হ্যাঙ্গার, ডিপোর্ট আর স্ট্যান্ড। তো ইয়ার উত্তরটা কোনটো হব, হ্যাঙ্গার, অর্থাৎ ইয়ার শুদ্ধ উত্তরটা এইটো হব, হ্যাঙ্গারত এরোপ্লেনক মেরামতি করা হয়, বা হ্যাঙ্গারের লগত এরোপ্লেনের রিলেশনটো বেশি ভাল এই বাকি কেটাতকে। তো বন্ধু বান্ধবী সকল বলক আমি আন এটা ট্রাই করে চাও। তো বন্ধু বান্ধবী সকল এতিয়া আন এটা প্রশ্ন আছে, প্রশ্নটা কি কৈছে চাও, কৈছে ইফ বার্ড ইজ টু উইংস, অর্থাৎ চৰাইৰ লগত যদি চৰাইৰ পাখিৰ কিবা মিল আছে তেনেহ'লে ফিছৰ লগত কি হ'ব, এইটোৰ লগত যদি এইটোৰ কিবা মিল আছে এইটোৰ লগত এইটোৰ মিল কি আছে, চৰাই আৰু পাখিৰ মাজত কি, চৰাইয়ে পাখিৰ সহায়ত উৰি ফুৰি, তেনেহ'লে মাছৰ লগত কিহৰ মিল হ'ব এই চাৰিটাৰ ভিতৰত, যে মাছে কিহৰ সহায়ত ঘূৰি ফুৰে বা চলাচল কৰিব পাৰে এইটোৱে হ'ব ৰিলেশ্যনটো। তো ইয়াত চাৰিটা অপশ্যন দিছে গ্ৰিল, টেইল, ফিন আৰু স্কেল। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব, চৰাইৰে পাখি আছে পাখিৰ সহায়ত উৰি ফুৰে, মাছৰো কিছুমান শৰীৰত অংগ প্ৰত্যংগ নেজ বা তাৰ লগতে বহুত কিবা কিবি থাকে যিবোৰক আমি ফিন বুলি কওঁ। তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হৈ যাব, ফিন হৈ যাব। আশা কৰোঁ আপোনালোকে সুন্দৰকৈ বুজি পাইছে। তো বাৰু আমি আন এটা ট্ৰাই কৰোঁ। তো বন্ধু বান্ধৱীসকল এইটো প্ৰশ্নত কি কৈছে, এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰশ্নটোত কৈছে যদি ৰুপি ইজ টু ইণ্ডিয়া হয়, অৰ্থাৎ পইচাৰ লগত যদি ভাৰতৰ কিবা সম্পৰ্ক আছে তেনেহ'লে ইয়েনৰ লগত কাৰ সম্পৰ্ক হ'ব এইটো উলিয়াব দিছে। চাওক এইটো যদি আমি সহজভাৱে চাওঁ, রুপি আর ইন্ডিয়ার মাজের সম্পর্কে কি, আমি ভারতের মুদ্রা কি বলে জানো বা কি বলে নাম দিছো, রুপি, ভারতের মুদ্রাকে আমি রুপি নাম দিছো, তাহলে ইয়াত কোনটো কাউন্ট্রি তেখেতর মুদ্রা ইয়ের নাম দিছে এইটো উলিয়াব লাগে। রিলেশনটো তো এনেকুৱাকে দি আছে, তো কোনটো কাউন্ট্রির মুদ্রাক ইয়েন বলে জানা যায়। তো ইয়ার উত্তরটো কোনটো হব, অপশন এ, জাপানত, জাপানের যে মুদ্রা তাকে ইয়েন বলে জানা যায়। তো আপনাদের নিশ্চয় বুঝি পাইছে এনেকুৱাকে এনালজির কোয়েশ্চনবোৰ সলভ কৰিব লাগে। তো এতিয়া আন এটা প্রশ্ন, প্রশ্নটো সুধিছে যদি অক্সিজেন ইজ টু ওয়াটার হয়, অর্থাৎ অক্সিজেনের লগত যদি ওয়াটার, অর্থাৎ পানির যদি মিল হয় তেনেহলে গ্লাসিয়ারের লগত কার সম্পর্ক হব সেইটো উলিয়াব দিছে। তো চাওক আমি যদি এইটো গভীরকৈ মন করো, অসেন অর্থাৎ সাগরত কি থাকে, পানি থাকে, তাহলে গ্লাসিয়ার মানে হিমবাহ, হিমবাহত কি থাকে সেইটো আমি উলালেই উলাব পাৰিম। এইটো রিলেশন হিসাবে কি থাকে, হিমবাহত আইস থাকে অর্থাৎ বরফ থাকে। তো আমার উত্তরটা কোনটো হয়ে যাব, আইস হয়ে যাব। তো বন্ধু বান্ধবী সকল আশা করো আপনাদের সুন্দরকে বুঝি পাইছে। তো এনেকুৱাকে ডাইরেকশন বা এনালজির কোয়েশনবোৰ আপনাদের করব লাগিব, কারণ কোয়েশনবোৰ আহে ইমান জটিল নহয়, কিন্তু আপনাদের যেতিয়া বুজার প্রয়াস করব তেতিয়াহে এইটো সহজ হয়ে পড়বে, নহলে বুজার প্রয়াস নকলে আপনাদের জটিলই লাগিব। তো বন্ধু বান্ধবী সকল ভিডিওটো কেনেকুৱা লাগিছে নিশ্চয় কমেন্টত জানাব। যদি ভিডিওটো ভাল লাগে তেনেহলে নিশ্চয় লাইক করব, আর যখন চ্যানেলটি নতুনকে আইসে তো চ্যানেল সাবস্ক্রাইব করে লোলে নপাহরিব। তো বন্ধু বন্ধুবল এইখানে আসিল আজির আলোচ্য বিষয়, নিশ্চয় পরবর্তী পার্টত লগ পাম, এতিয়ালে বিদায় লৈছো, ধন্যবাদ।